লোকসভা সমষ্টিত কংগ্রেসৰ শক্তিশালী প্ৰাৰ্থী সাংসদ গৌৰৱ গগৈক পৰাভূত কৰিবলৈ বিশেষ ৰণকৌশল প্ৰস্তুত কৰিছে বিজেপিয়ে। ধাৰাবাহিকভাৱে যোৰহাট লোকসভা সমষ্টিত বিজেপিয়ে অব্যাহত ৰাখিছে যোগদান কাৰ্যসূচী। এবাৰে শেহতীয়াকৈ বিজেপিত যোগদান কৰা কংগ্ৰেছৰ প্ৰাক্তন কাৰ্যকৰী সভাপতি তথা বৰ্তমান বিজেপিৰ ৰাজ্যিক উপসভাপতি ৰাণা গোস্বামীৰ নেতৃত্বত প্ৰায় 1500 কংগ্ৰেছ নেতাকৰ্মীয়ে বিজেপিত যোগদান কৰে। বিজেপিৰ এই যোগদান কাৰ্যসূচীত মন্ত্ৰী পীযুষ হাজৰিকা, বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাকে মুখ্য কৰি কেইবাগৰাকী জ্যেষ্ঠ বিজেপি নেতা উপস্থিত। যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত 4খন জিলাত উন্নয়নক আগত ৰাখিয়ে বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু ৰাইজে বিজেপিকে জয়যুক্ত কৰিব বুলি মত ব্যক্ত কৰিছে সাংসদ তথা বিজেপি প্ৰাৰ্থী তপন গগৈ। যে যোৰহাট লোকসভা সমষ্টিত 100% আমি জিকিম এই কথাটোৱে মই কৈ থৈ গ'লোঁ, তাৰ পৰাই আপুনি অনুমান কৰিব পাৰিছে। আৰু জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো শ্ৰেণীৰ ৰাইজে যে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আছে, ভাৰতীয় জনতা পাৰ্টীক ভোট দিবৰ কাৰণে আগ্ৰহী হৈ আছে আৰু আমি ইয়াৰ পৰা আমাক জিকাই পঠাব। আনহাতে মন্ত্ৰী পীযুষ হাজৰিকাই আক্ৰমণৰ লক্ষ্য কৰি লয় গৌৰৱ গগৈ। গৌৰৱ গগৈয়ে পুৰণা কলিয়াবৰ সমষ্টিৰ নিৰ্বাচন খেলিবলৈ ইচ্ছা প্ৰকাশ কৰি যোৰহাট সমষ্টিৰ ৰাইজক অপমান কৰিছে বুলি মত ব্যক্ত কৰিছে মন্ত্ৰীগৰাকীয়ে। গৌৰৱ গগৈ ডাঙৰীয়া কলিয়াবৰত কৈছে নে নাই যে মই মোৰ পুৰণা লোকসভা সমষ্টি কলিয়াবৰত ইলেকশ্যন খেলিব খোজোঁ? মই মিছা কৈছোঁ নেকি কওক আপোনালোকে? তাৰমানে তেখেতে ইয়াত খেলিবলৈ আহিবলৈ ভয় কৰে। আনহাতে গৌৰৱ গগৈয়ে খুৰাকক বঞ্চিত কৰি সাংসদ হোৱাৰ পিছত যোৱা 10 বছৰত খুৰাকৰ খবৰ লৈছেনে নাই বুলিও কটাক্ষ কৰে। বৰ্তমান যোৰহাটলৈ আহি খুৰাক দীপ গগৈৰ ঘৰলৈ গৈছেনে নাই বুলিও গৌৰৱ গগৈক প্ৰশ্ন কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। সাংসদ গৌৰৱ গগৈক এগৰাকী ভাল প্ৰাৰ্থী বুলি উল্লেখ কৰি পীযুষ হাজৰিকাই কয় যে গৌৰৱ গগৈ যোৰহাটত নিজিকে, কাৰণ তেওঁ যোৰহাটত নিৰ্বাচন খেলিবলৈ আত্মবিশ্বাসী নাছিল। দীপ গগৈ ডাঙৰীয়া ঘৰত কেতিয়াবা গৈছে নেকি? মোৰ সন্দেহ আছে, মই নাজানো। গৌৰৱ গগৈ ডাঙৰীয়া বেয়া কেণ্ডিডেট বুলি মই নকওঁ, গৌৰৱ গগৈ ডাঙৰীয়া নিজিকে। মই সসন্মানেৰে কৈছোঁ গৌৰৱ গগৈ ডাঙৰীয়া নিজিকে, কাৰণ নিজে তেখেতে ইয়াত ইলেকশ্যন খেলিবলৈ নিবিচাৰে। আনহাতে যোৰহাটৰ সমান্তৰালকৈ কংগ্ৰেছত খহনীয়া অব্যাহত আছে নগাঁৱত। ধিং ব্লক কংগ্ৰেছৰ সাধাৰণ সম্পাদক আজিবুৰ ৰহমানেও দল ত্যাগ কৰিছে। বহু সমৰ্থকক লগত লৈ বিজেপিত যোগদান কৰিছে আজিবুৰ ৰহমানে। বটদ্ৰৱাৰ কদমণি মণ্ডল সভাপতি আবু হানিফ মোল্লাই বিজেপিত যোগদান কৰিছে। নগাঁও লোকসভা সমষ্টিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত কংগ্ৰেছৰ নেতা কৰ্মীসকলে বিজেপিত যোগদান কৰে। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ সহযোগত, যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।